আছনে? ভালে আছো দে, তোৰতো খবৰে নাই। নকবি আৰু দিনটো কাম বনৰ পৰা আজৰিয়ে নাপাওঁ। বা ইমান কাম নে তোৰ? অকলে অকলে এখন ঘৰ চম্ভালা কিমান টান, বিয়া হ'লে গম পাবি নহয়। আৰু তোৰ ফোনটোত কল কৰিলেও নালাগে দেখোন। এই মোৰ ফোনটো হেৰালে আগৰটো। আজি পিছে নম্বৰটোনো ক'ত পালি মোৰ? পালো আৰু তই এদিন আহিবিচোন আমাৰ ঘৰত, তোৰ কাৰণে এটা ছাৰপ্ৰাইজ আছে। কি ছাৰপ্ৰাইজ কচোন বাৰু? কৈ দিলে দেখোন সেইটো ছাৰপ্ৰাইজে নহ'ব। ঠিক আছে দে, মই যাম বাৰু। ঐ কি ছাৰপ্ৰাইজ কচোন, মোৰ ইমান শুনিবলৈ মন গৈ আছে। তহঁতৰ ওচৰৰ অংকুৰক চিনি পাওঁনে? পাওঁ, কিয়নো? মোৰ বিয়া ঠিক হৈছে তাৰ লগত। আমিচোন গমেই নাপাওঁ, আৰু তই মোক কালিহে ফোন কৰিবলৈ পালি। তাৰ ঘৰটো আমাৰ ঘৰৰ কাষতে। মোৰ তাৰ লগতে বিয়া ঠিক হৈছে, সেইটোৱে ছাৰপ্ৰাইজ আছিল। তই মানে মোৰ ফোন নম্বৰটো তাৰ পৰাহে লৈছ? ভালেই হৈছে দে, এতিয়া তোক মই সদায় লগ পাই থাকিম। মোৰো সেইকাৰণে ভাল লাগিছে। বিয়াত আহিব লাগিব কিন্তু দেই, তোৰ ফেমিলি চবকে লৈ আহিবি। এতিয়া আমাৰ বিয়া আকৌ দুখন হ'ল নহয়, দুই ঘৰতে যাবই লাগিব। মই বাৰু তোৰ বিয়া জোৰোণতে আহিম। ঘৰৰ বাকীখিনি মানুহ দৰা ঘৰলৈকে যাব দে। ঠিক আছে দে। আজি মিনতিহঁতৰ ঘৰৰ পৰাই আহোগৈ ব'লা। সিহঁতৰ অংকুৰৰ বিয়াৰ পিছৰ পৰা সিহঁতৰ ঘৰত যোৱাই নাই নহয়। বোৱাৰীজনীকো চাই আহিম, লগতনো কি কি বস্তু আনিছে তাকো দেখিম। যাব পাৰি, মই বাৰু সিদিনা গৈ আহিছোঁহে। মোৰ আকৌ অকলে যাব বেয়া লাগে নহয়, ব'লা দুইজনীয়ে যাওঁ। যাম দিয়ক। তাইৰ লগত বৰ ধুনীয়া ধুনীয়া বস্তু কিছুমান আনিছে, ফাৰ্নিচাৰখিনি বৰ ধুনীয়া। চাই আহিবগৈ লাগিব নহ'লে। এনেও মিনতিয়ে মাতিয়ে আছে। ঠিক আছে দিয়ক, ওলাব নহ'লে আবেলি। তুমিও কাম বনকেইটা কৰি আজৰি হৈ লোৱা, তাৰপিছত যাম আৰু লাহেকৈ। লোকৰ বোৱাৰীয়ে ধুনীয়া ধুনীয়া বস্তু আনিছে, আমাৰবিলাকে আকৌ এইবোৰ কি আনিছে? আণ্টি আহক। প্ৰিয়া, তোৰে ভাল হৈছে দে, বিয়া হৈও তই গাভৰুৰ নিচিনাকৈ থাকিব পাৰিছ। মোৰ মাহঁতে দিয়ে এনেকুৱা কাপোৰ পিন্ধিবলৈ। আৰু তহঁতৰ ঘৰটো পুৰা চেঞ্জ হৈ গ'ল দেই, আগৰ নিচিনা লগাই নাই, একদম নতুন ঘৰৰ নিচিনা লাগিছে। মোৰ মায়ে তেনেকুৱাকৈ কৰিবলৈ বিচাৰিছে, ৰুমটো তেনেকুৱাকৈ কৰি ল'বলৈ দিছে, সেইটো কাৰণে অকণমান চেঞ্জ কৰি লৈছোঁ। মোক কোনোবাই মাত এষাৰ দিবানে? আণ্টি। তোমালোকৰ মা আছেনে নাই? নাই নহয় আণ্টি, মা কালিয়ে গ'ল গাঁৱলৈ, আজি আহিব চাগে। নহ'লে মই আহি একো লাভেই নহ'ল দেখোন, যাওঁগৈ এতিয়া মই। কিয় আণ্টি, কিবা কথা আছে যদি মোকেই কওক। নাই তেনেকুৱা বিশেষ কথা নাই, মায়ে মাতি আছিলে সেইকাৰণে আহিলোঁ, এতিয়া দেখোন লগে নাপালোঁ মানুহজনীক। মই যাওঁগৈ এতিয়া। চাহ একাপ খাই যাব ৰ'ব। নাই নালাগে দিয়া, তোমালোক দুই বান্ধৱীয়ে কথা পাতা, মই যাওঁগৈ আৰু। ঐ সঁচাই জানানে, তহঁতৰ ঘৰটো যে বহুত চেঞ্জ হৈ গ'ল, আগতে ইহঁতৰ ঘৰটো এনেকুৱা নাছিলেই। আৰু বহুত চেঞ্জ কৰিলোঁ, কিটচেনটো চাবি আহ। বলচোন বল। চাহি আহ। সঁচাই বহুত ধুনীয়া কৰিলি দেই তহঁতৰ কিটচেনটো। এতিয়াহে কিটচেনটো ভাল লগা হৈছে। তোৰ কিন্তু সুখেই সুখ দেই। মই অংকুৰলৈ বিয়া হৈ বহুত সুখী। আৰু চিমনিটো লগোৱাৰ কাৰণে সুবিধাও হৈছে, লেতেৰা নহয় বেছিকে। ইমান বেছি চাফা কৰি থাকিবলগীয়া নহয় আৰু। তোৰ ৰুমটো কেনেকৈ সজাইছ বলচোন চাওঁগৈ। বল। আহিলা। মোলৈ চাহ একাপ বনাই দিবাচোন। মা, মিনতী আণ্টিহঁতৰ চিমনিও লগালে জানে? সিদিনা মিনতীয়ে কৈছিলে। মই আজিহে দেখিলোঁ, পৰহি সিহঁতৰ ঘৰত গৈছোঁ যদিও কিটচেনত সোমোৱা নাই যে, আজি গৈহে দেখিছোঁগৈ। আমাৰো চিমনি এটা লগাব লাগিব, নহ'লে কিটচেনত কিবা এটা বনালে গোটেই গেছ বেলেগ ৰুমলৈকো যায়। নালাগে দেই, এইবিলাক খৰচ বঢ়াই নাথাকিবা। নহ'লে জ্বলা মছলা কিবা এটা বনালে মোক কিয় বকি থাকে? নাকত ধৰিছে কিবা হৈছে বুলি যে বকি থাকে, চিমনিটো লগালে তাৰ গেছটোতো সেইফালেদিয়ে যাবগৈ, তেতিয়া বেলেগ ৰুমলৈও নাহে আৰু আপোনালোকেও কষ্ট নাপায়। নাই বোৱাৰী, সেইবিলাক খৰচ বঢ়াই নাথাকিবা। পইচাই নাই, এইটো মাহ যেনে তেনে চলিবলৈ হয়নে নহয় তাকো
একো ঠিক নাই। কিচেনটো অকণমান ভালকৈ বনাই মেলি ল'লে তাত ভাতকেইটা বনায়ো ভাল লাগে। আমি মাইকী মানুহ যিহেতু পাকঘৰটো অকণমান পৰিষ্কাৰ হৈ থকাটোৱে বিচাৰোঁ। তুমি ঘনাই ঘনাই চাফা কৰিবাচোন পাকঘৰটো। মই দেখোন কিচেনত কিবা এটা বনালে বাৰে প্ৰতি চাফা কৰি থাকোঁ, তথাপিও কিচেনটো ইমান লেতেৰা লেতেৰা দেখি থাকে। ওৰ বস্তু তত থাকে, চাফা কৰিয়ে তত নাপাওঁ মই। অকণমান ভালকৈ বনাই মেলি ল'লে কিচেনটো চাফা দেখে। হ'ব দিয়া, তুমি বিয়া হৈ অহা আজি ৩-৪ বছৰ হ'ল। ইমান বছৰ দেখোন সেইটো পাকঘৰতে তুমি ভাত বনাই আছা। এতিয়া লোকৰ পাকঘৰটো দেখিনো তোমাৰ চিমনি লগাবলৈ মন গ'লনে? মই অকল চিমনিটো লগোৱাৰ কথাই কোৱা নাই, বাকীবিলাকো অলপ ভালকৈ বনাই মেলি ল'লে বস্তুবিলাক থ'বলৈ ভাল লাগে, সেইকাৰণেহে কথাটো কৈছোঁ। এতিয়া যেনেকৈ ৰাখিছা তাকে অলপ ভালকৈ সজাই মেলি ল'লে দেখিবলৈ ভাল লগা হ'ব। প্ৰিয়া, তই আহিলি যে? তহঁতক আজি আমাৰ ঘৰত ভাত খাবলৈ মাতিবলৈ আহিছোঁ। হয় নেকি? প্ৰিয়া, আমি এতিয়া তোমালোকৰ পাকঘৰটোৰ কথাই পাতি আছিলোঁ। কি পাতি আছিলেনো? এই তহঁতৰ কিচেনটো ইমান ধুনীয়াকৈ সজাই দিছ, দেখি বৰ ধুনীয়া লাগিছে। মই সেইকাৰণে আমাৰ কিচেনটো মাক তেনেকুৱাই কৰিবলৈ কৈছিলোঁ। কিচেনটো অকণমান সজাই মেলি ল'লে কিবা এটা বনাবলৈও ভাল লাগে। আমাৰ প্ৰিয়াহঁতৰ সমান টকা পইচা নাই নহয়। তেনেকেনো কিয় কৈছে আণ্টি? কিটচেনটোত আমি কিবা বনালেহে দেখিবলৈ শুৱনি হয়। আমাৰ কিটচেনটো দেখিবলৈ ধুনীয়া হয় কি হ'ল? একো বনোৱাই নাযায় তাত। মাহঁতে সদায় অৰ্ডাৰ দিয়েই খায়। আজি তহঁতক ভাত খাবলৈ মাতিছোঁ কাৰণে কিবা এটা বনোৱা যাব। দেখিলা বোৱাৰী, মানুহৰ ঘৰৰ পাকঘৰ ধুনীয়াই হওক বা বেয়াই হওক, তাত ভাতকেইটা বনালেহে শুৱনি হয়। মা, মই এতিয়াহে বুজিলোঁ। মই এতিয়া যাওঁ অংকিতা, তহঁতি অলপ সোনকালে যাবি। আণ্টি, আপুনিও যাব। ঠিক আছে দিয়া। বন্ধু বান্ধৱীসকল,